নমস্কাৰ আপোনালোকে চাই আছে অসম বিশেষ আহক আমি বিগত এসপ্তাহৰ যি গুৰুত্বপূৰ্ণ বাতৰি আছে আপোনালোকৰ বাবে আজি APSC পইণ্ট অফ ভিউ এবাৰ ডিসকাস কৰিবলৈ চেষ্টা কৰোঁ পোনপ্ৰথমে আমি জাপান আৰু অসমৰ যিখন একচুয়ালি জাপান আৰু অসমৰ টাইজ নহয় জাপান আৰু ইণ্ডিয়াৰ যিখন সামিট হৈছে এবাৰ এনুৱেল সামিট তাৰে ক্ষেত্ৰত অসমৰ কাৰণে এবাৰ কি ডিসকাশন হল বা অসম কি ধৰণে লাভান্বিত হ'ব এই জাপান আৰু ইণ্ডিয়াৰ সম্পৰ্কটোৰ দ্বাৰা তাক আমি চাবলৈ চেষ্টা কৰিবলৈ এখন এটা ধুনীয়া আৰ্টিকেল পাইছিলোঁ তাৰে ওপৰত এক্সপাৰ্ট এনালিসিস অন আ বাজেট এটা ধুনীয়া এডিটৰিয়েল আছিলে সেই এডিটৰিয়েলটোত এবাৰৰ বাজেটৰ কিছু মানে ক্ষেত্ৰৰ বিষয় কিছু সেক্টৰৰ বিষয় অসম ষ্টেটৰ কাৰণে কি আমি পৰিকল্পনা দেখিছোঁ আগন্তুক দিনলৈ সেই ক্ষেত্ৰত কেইটামান গুৰুত্বপূৰ্ণ তথ্য আপোনালোকৰ মেইনছৰ বাবে আসাম MSME মাইক্ৰ স্মল মিডিয়াম এণ্টাৰপ্ৰাইজেছ ফেচিলিটেশ্যন বিল 2026 কাৰণে বিধানসভাত কি ডিসকাশন চলিছে এই বিলখন কি ধৰণে পাছ কৰিছে আমি তাৰ কথাও পাতিম ৰেয়াৰ মালায়ান বেম্বু বাট যি বাদুলি চৰাই এটা খুবেই ৰেয়াৰ বাদুলি চৰাই আমি দেখিবলৈ পাইছোঁ গতিকে তাৰ বিষয়ে এটা ডিসকাশন আৰু জুইফুল উইন্স ৰজত কমল বটা গতিকে এই আটাইকেইটা বাতৰি আমি এটা এটাকৈ ডিসকাস কৰিবলৈ ওলাইছোঁ পোনপ্ৰথমে টাইম টু বিল্ড অন আসাম এণ্ড জাপান টাইজ গতিকে এই এডিটৰিয়েলটো বিষয়ে আমি ডিসকাস কৰিবলৈ ওলাইছোঁ ফাৰ্স্ট অফ অল উই হ্যাভ টু সি যে 16th ইণ্ডিয়া জাপান এনুৱেল সামিট আমি প্ৰত্যেক বছৰে জাপান আৰু ইণ্ডিয়াৰ এনেকুৱাকৈ এখন বাৰ্ষিক সামিট আয়োজন কৰোঁ এই বছৰ ইণ্ডিয়াত হৈছে যোৱা বছৰ জাপানত হৈছিল গতিকে এনেকুৱাকৈ অল্টাৰনেটলি আমি ইণ্ডিয়া আৰু জাপানত এই ধৰণে এখন এনুৱেল সামিট আমি ডিসকাস কৰোঁ ৰিএফাৰ্মিং দ্য ইণ্ডিয়া জাপান স্পেচিয়েল ষ্ট্ৰেটেজিক এণ্ড গ্লোবেল পাৰ্টনাৰশ্বিপ আৰু যি ক্ষেত্ৰত আপোনালোকে শুনিছিল জাপানৰ প্ৰধানমন্ত্ৰী আমাৰ অসমলৈ অহাৰ কথা আছিল কিছু ব্যস্ততাৰ বাবে তেওঁ আহিব নোৱাৰিলে কিন্তু অসমৰ বাবে উল্লেখযোগ্য বহুতো ইয়াতে পদক্ষেপ গ্ৰহণ কৰা হৈছে যদিও অসমত নাই আহা নতুন দিল্লীৰ পৰাই অসমৰ কাৰণে কি আছে এই সামিটখনৰ পৰা বহুত কিছুমান বিতৰ্কও হৈছিলে আপোনালোকে এবাউট PM সানাই তাকাইশি গতিকে তেখেতৰ বিষয় আৰু তেখেতৰ যি অসমৰ বাবে পৰিকল্পনা আমি চাওক আউটকাম অফ দ্য সামিটটো যিটো হয় সতৈ ছাৰৰ লগত আপোনালোকে ইতিমধ্যে পঢ়িছে ইণ্ডিয়াৰ কাৰণে 5টা মূল আউটকাম আছিলে আৰু তাৰ সাব আউটকামছো আছিলে গতিকে টোটেল এৰাউণ্ড 10 উল্লেখযোগ্য আউটকাম আছিলে কিন্তু আমি অসম বিশেষত অসমৰ কাৰণে গ্ৰহণযোগ্য কি আউটকাম আছে সেই ক্ষেত্ৰতহে কথা পাতিব ওলাইছোঁ পোনপ্ৰথমে ইকনমিক সিকিউৰিটি পাৰ্টনাৰশ্বিপ যিহেতু এখন হয় এই সামিটটোৰ সহায়ত এডাপশ্যন অফ দ্য ইণ্ডিয়া জাপান জইণ্ট ডিক্লেৰেশ্যন অন ইকনমিক কোঅপাৰেশ্যন গতিকে এই যিখন জইণ্ট ডিক্লেৰেশ্যন আছিলে এই ডিক্লেৰেশ্যনখনৰ পৰা আমাৰ অসম লাভান্বিত হ'ব বাই সিকিউৰিং সাপ্লাই চেইনছ ক্ৰিটিকেল টেকনলজিজ আপোনালোকে জানে জাপান ইজ এ ছেমিকণ্ডাক্টৰ হাব গতিকে সেই ছেমিকণ্ডাক্টৰৰ পৰা আমি অসম জাগিৰোডত যিটো আমি ছেমিকণ্ডাক্টৰ প্লাণ্ট নিৰ্মাণ কৰি আছোঁ বা তাৰ ইতিমধ্যে আমাৰ খুব ধুনীয়াকৈ এটা বৃহৎ প্ৰজেক্টৰ ৰূপত ৰূপান্তৰ হৈ উঠিছে গতিকে তাৰ বিষয়ে আমি কিছুমান কথা পাতিলোঁ তাৰ কোঅপাৰেশ্যন এণ্ড কোঅৰ্ডিনেশ্যন কেনেকৈ কৰিম ৰেয়াৰ আৰ্থ মিনাৰেলছ যিবিলাক আছে ষ্ট্ৰেটেজিক মেনুফেকচাৰিং ডিজিটেল ৰেজিলিয়েন্স এইবিলাকৰ লগত এটা খুব ধুনীয়া ডিসকাশন হৈছে গতিকে দিছ ইজ ইউ শুড নো মোষ্ট বাইলেট্ৰেল ৰিলেশ্যনছ বিয়ণ্ড ট্ৰেডিশ্যনেল ডেভেলপমেণ্ট অকল আমি সহায় সাহায্যৰ কথা পাতি থাকি জিকাৰ পৰা ফাণ্ডিং লৈ সেইবোৰ কথাৰ পৰা আগুৱাই গৈ আমি আৰু এতিয়া এনেকুৱা ইণ্ডাষ্ট্ৰি বেছড সাপ্লাই চেইন অৰিয়েণ্টেড ক্ৰিটিকেল টেকনলজি ৰেয়াৰ আৰ্থ মিনাৰেলছৰ আমি সহায়ত কি ধৰণে যেনেকৈ লিথিয়াম লাগে আমাক গতিকে তেনেকুৱা ধৰণৰ বস্তুবিলাকৰ আমি ডিসকাশন কৰিছোঁ সেকেণ্ডলি ইনভেষ্টমেণ্ট টাৰ্গেট ইণ্ডিয়া এণ্ড জাপান ৰিএফাৰ্ম দ্য গোল অফ মোবিলাইজিং 10 ট্ৰিলিয়ন মানে ইন জাপানিজ ইনভেষ্টমেণ্ট আমি অলমষ্ট এৰাউণ্ড $68 বিলিয়ন US ডলাৰ্ছৰ অলমষ্ট ইকুইভেলেণ্ট আমি এটা এমাউণ্ট ইয়াতে ৰিএফাৰ্ম কৰা হৈছে এণ্ড ইয়াতে ইণ্ডিয়াৰ লগতে অসমো লাভান্বিত হ'ব প্ৰায়ৰিটি ক'ত মেইনলি অসমৰ ক্ষেত্ৰত আমি মেনুফেকচাৰিং দেখা পাম ছেমিকণ্ডাক্টৰ ইলেক্ট্ৰনিক্স গ্ৰীণ এনাৰ্জি সোলাৰ ঠিক আছে ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু হাই টেকনলজি অৰিয়েণ্টেড মেইনলি আমি যদি টেক বুলি কওঁ এইখিনি গোটেইখিনি টেকতে পৰি যায় ইলেক্ট্ৰনিক্স হওক গ্ৰীণ এনাৰ্জি হওক আৰু ছেমিকণ্ডাক্টৰ মেনুফেকচাৰিঙত আমাৰ অসম বিশেষকৈ ইয়াতে টাৰ্গেটত আহিছে এতিয়া ইমাৰ্জিং ছেমিকণ্ডাক্টৰ হাবৰ ক্ষেত্ৰত ইতিমধ্যে জাগিৰোড ছেমিকণ্ডাক্টৰ প্লাণ্ট আপোনালোকে জানে এইটো কি টাইপ হয় ওচেট আউটসোৰ্সড ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট ফেচিলিটি এটা হয় ইনভেষ্টমেণ্টৰ 27,000 কোটি টকা ইয়াতে কৰা হৈছে গতিকে এৰাউণ্ড 48 মিলিয়ন চিপছ পাৰ ডে আমি ইয়াতে মেনুফেকচাৰিং কৰিব পাৰিম এতিয়া হোৱা নাই ফুল কমিশ্যন হোৱাৰ পিছত আমি ইমানখিনি এখন মানে চহৰ টাইপ নিৰ্মাণ হৈ উঠিছে আপোনালোকে যদি জাগিৰোডৰ ফালে গৈছে দেখা পায় হাইৱেৰ পৰাই মেইনলি দেখা পায়
তাৰে লগত জাপানৰ যদি ৰোল জানে টকিঅ' ইলেক্ট্ৰন যিটো আপোনালোকৰ তেওঁলোকৰ ওৱান অফ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট ছেমিকণ্ডাক্টৰ ইকুইপমেণ্ট মেনুফেকচাৰাৰ্ছ আছে ইয়াতে আমাক সহায় প্ৰদান কৰিম বুলি তেওঁলোকে ইয়াতে প্ৰতিশ্ৰুতি দিছে টাটাছ ফেব্ৰিকেশ্যন ইক'ছিষ্টেমত জাগিৰত অ'চেট ফেচিলিটি টেকনিকেল ট্ৰেইনিং দিব ইকুইপমেণ্ট ইনষ্টলেশ্যনত সহায় কৰিব আৰু ৱৰ্কফ'ৰ্চ ডেভেলপমেণ্ট গতিকে এই প্ৰকাৰে অসম আৰু গুজৰাটত জাপানে আমাৰ লগত এটা টাই আপ কৰিছে Japanese reaffirms to dominate the global world market in high purity processed gases, photoresistors, semiconductor chemicals, and these industries are expected to become the part of Assam semiconductor supply chain. Gotike mainly jodi mai Assomor kotha ko investment, but investment in which sector? Technology sector, manufacturing sector, and primarily dominated in the semiconductor industry. Tokyo Electrons. Tare bisot a semi initiative, a semi mane Assam Semiconductor Ecosystem on Manufacturing and Innovation. State government yate eta zikar supportot basically enakwa eta support initiative loise state government policy to initiative plug and play industrial ecosystem semiconductor vendor parks bonam chemical ecosystem bonam skill workforce gotike enakwa ke ami ei ৰাজ্য চৰকাৰৰ সহায়তো আমি কিছু আগুৱাই যাওঁ আপোনালোকে দেখা পাইছে আসাম এক্সপ্লোৰছ এৰাউণ্ড ইমান ক্ৰ'ৰ semiconductor ecosystem project with Zika support গতিকে জিকাৰ কথা যদি আপোনালোকে জানে what is Zika Zika is Japan International Cooperation Agency it's a government agency june bulk of Japan's official development assistance jiblak die mane long term low interest rate loans jiblak die gotike hebilakor amar ite north east ecosystem to chok Zikar kiman funding ase 15000 কোটি টকাৰ অলমোস্ট ফান্ডিং আছে গতিকে জিকাৰ সহায় সাহায্য লয়ো আমি ইয়াতে বহুতো কাম কৰিবলৈ ওলাইছো যেনেকৈ ফৰ এক্সাম্পল আমাৰ ৰোড ইম্প্ৰুভমেণ্ট গেলেফু ডালু ইন কানেক্টিভিটি কৰিডৰ ৰিজনেল কানেক্টিভিটি এণ্ড নাও in the semiconductor space also Assam explores this infrastructure cooperation aru korise jeneke zikar hoyot apnalake jane je bibhinno khetrot amar investment ase tar logot dhubri fulubari jikhon bridge india's longest river bridge ঠিক আছে আপন কমপ্লিশন হ'ব টাৰ্গেট 2028 ত লৈ থৈ দিছো জিকাৰ এসিস্টেন্স ইয়াতে আমাৰ কিমান খিনি আছে আপোনালোকে দেখা পাইছে ঠিক আছে এৰাউণ্ড 2000 কোটি টকা আৰু এই ক্ষেত্ৰত যদি এই ব্ৰিজখনো তৈয়াৰ হৈ উঠে ধুবুৰীৰ পৰা এই ব্ৰহ্মপুত্ৰ পাৰ হৈ ফুলবাৰী খুব এটা সহায় হ'ব আৰু ডিসটেন্স যেটো হ'ব ট্ৰেভেলিং ডিসটেন্স ইট উইল বি কাট শৰ্ট ঠিক আছে from 8 hours it will be 23 minutes মানে কিমান ট্ৰেভেল টাইম কমি যাব জাস্ট ইমাজিন দেখে এনেকুৱা ক্ৰিটিক্যাল ইনফ্ৰাষ্ট্ৰাকচাৰটো জাপানে আমাক প্ৰতিশ্ৰুতি দিছে হিউম্যান ৰিসোৰ্স কোঅপাৰেশন দেখো স্কিল নুহুমা কই আপোনালোকে টাটা সেমিকন্ডাক্টৰ প্ল্যান বনাই লওক জাগিৰত বনাই লওক কিন্তু তাতে যদি স্কিল ওয়ার্কফোর্সে নাই মানুহে যদি সেমিকন্ডাক্টৰ ফেব্ৰিকেশন কৰিব না জানে manufacturing korbo na jante there is no use of it right so apnaloke yate gotei khini language and skill centers Japanese language training healthcare IT enokwa ke bibhinno khetrot or not just mane semiconductors in bibhinno various industries Japan is helping us and Assam government also has its CM flight scheme apnaloke jane ei scheme tur hoyot Assam to send 50000 skilled youths to Japan in landmark job drive salaries after this training will be around 3 lakhs গতিকে জাপানিজ ট্ৰেইনিং পঠাই তাতে তেওঁলোকক চাকৰি দি আৰু সহায় সাহায্য হৈছে আপোনালোকে ভাবিব পাৰে যে জাপানে আমাৰ কিয় আমাৰ মানুহ বিচাৰি আছে জাপান ইজ একচুৱেলি গোইং থ্ৰু আ ডিফাৰেণ্ট প্ৰবলেম দ্যাট ইজ অফ লো ফাৰ্টিলিটি সব দেশৰে বেলেগ বেলেগ প্ৰবলেম যেনেকৈ তেওঁলোকৰ এতিয়া টকা পইচাৰ টেকনলজিৰ প্ৰবলেম নাই আমাৰ টেকনলজিৰ প্ৰবলেম আছে কিন্তু আমাৰ জনসংখ্যা বহুত আমি ইণ্ডিয়ান পিপল আৰ ভেৰি ফাৰ্টাইল এজন এটা পৰিয়ালত আমি 5-10 জনকৈ বাচ্চা দেখা পাওঁ ঠিক আছে কিন্তু জাপানত ফাৰ্টিলিটি সো লো বাচ্চা নহয় তো নৱপ্ৰজন্ম মানে এভাৰেজ এজ ইন ইণ্ডিয়া মিডিয়ান এজ যেটো হয় ইট ইজ এৰাউণ্ড 28-29 ঠিক আছে কিন্তু জাপানত যদি চাই ইটস ভেৰি সিনিয়ৰ এজ গটিকে এটা সময়ৰ পিছত জাপানখন নাইকিয়া হৈ যাব যদি জনসংখ্যা বৃদ্ধি নহয় গটিকে দে নিড ইণ্ডিয়ান পিপল টু বি সেটেল দেয়াৰ ফাৰ্টাইল সেলস লাইক আস শুড গো দেয়াৰ এণ্ড তেনেকুৱা কৈ সেই কাৰণে তেওঁলোকো আমাৰ পৰা এই ধৰণৰ সহায় লাভ কৰিব যদি আমাৰ মানুহ যাতে গৈ কাম কৰিব এটা প্ৰিভিয়াস কি কাম কৰিছে আমি দেখাইছো কিন্তু চ্যালেঞ্জেস কিছুমানো আছে হাই কোৱালিটি পাৱাৰ সাপ্লাই লাগিব সেমিকন্ডাক্টৰ ইন্ডাষ্ট্ৰিত আমাৰ পাৱাৰ কাটৰ বিদ্যুতৰ ইমান প্ৰবলেম বানপানীৰ ইমান প্ৰবলেম ঠিক আছে
স্কিল ৱৰ্কফৰ্চৰ কথাটো ক'লোৱে, লেণ্ড একুইজিশ্যন এণ্ড ক্লিয়াৰেঞ্চ, যিবিলাক ৰেড টেপিজিম হয় বা বিউৰ'ক্ৰেটিক মানে যিবিলাক শ্ল' ডাউন হয়, ঠিক আছে, লোকেল MSMEs ছাপ্লায়াৰ্ছ, এই গোটেই ইক'চিষ্টেম এটা লাগিব। মই নকওঁ যে জাপান অহাৰ লগে লগে এদিনতে গোটেইখিনি সম্ভৱ হৈ উঠিব, কিন্তু লাহে ধীৰে দিছ উইল ডেফিনেটলি বিকাম পচিবল। এটা প্ৰিলিমছৰ প্ৰেক্টিছ কুৱেশ্যন দিছোঁ, চেষ্টা কৰিব উত্তৰটো কমেণ্ট ছেকশ্যন দিবলৈ, আৰু মোৰ দেন দিছ এটা মেইনছৰ প্ৰশ্ন আপোনালোকে প্ৰেক্টিছ কৰিব। এটা মডেল এনচাৰো মই দিছোঁ, মডেল এনচাৰ নহয়, জাষ্ট হিণ্টছখিনি দিছোঁ। বহুতৰ একচুৱেলি এইটো কিয় কৰিলোঁ, মই আগতে অলমষ্ট মডেল এনচাৰটো বনাই দিছিলোঁ, কিন্তু এতিয়া মেইনছ আহিছে আৰু মই দেখিছোঁ কিছুমান কপি যিবিলাক মোকে ছাবমিট কৰিছে, তেওঁলোকে মোৰ এনচাৰটোকে ধুনীয়াকৈ সজাই পৰাই অলপ বহলাই লিখি থৈ দিয়ে, গতিকে ডেট ইজ নট হেল্পিং ইউ। চ' মই হিণ্টছখিনি আৰু অলপ চমু কৰি আনিছোঁ যাতে আপোনালোকে ডাইৰেক্ট এনচাৰ ফৰ্মেটত নাপায়। চ' ইউ ট্ৰাই টু ফ্ৰেম ইউৰ আনচাৰ এণ্ড শ্ব' মি, ঠিক আছে। নেক্সট, এইটো এটা আৰ্টিকেল আছিলে, এন ইমপ্লিমেণ্টেশ্যন ফ'কাছ ষ্টেট বাজেট, গতিকে এই ষ্টেট বাজেটৰ, ঠিক আছে, আমি এটা এনালিচিছ চমুকৈ ইয়াতে দেখিবলৈ পালোঁ। গোটেই বাজেটখন ইয়াতে কভাৰ কৰা নাই, মই কৈছিলোঁ যে বিভিন্ন ক্ষেত্ৰত বাজেটৰ নিউজ আহিয়ে থাকিব আগন্তুক সপ্তাহকেইটাতো, গতিকে এইটো ক্ষেত্ৰত মই জাষ্ট 2-3টা পইণ্ট ইয়াতে হাইলাইট কৰিব বিচাৰিছোঁ, বাকী বাজেটখনটো আপোনালোকে ইতিমধ্যে পঢ়িছেই। অভাৰঅল এছেছমেণ্ট ডিছক্ৰাইব দ্য বাজেট এজ কনফিডেন্স বেকড এণ্ড ইমপ্লিমেণ্টেশ্যন ফ'কাছ বাজেট, more than an income expenditure statement, it is the first operational blueprint, যে চৰকাৰখনে কি কৰিবলৈ গৈ আছে এই ইলেকশ্যন খনৰ পিছত। গতিকে ইয়াতে 3 মেজৰ পজিটিভছ দেখা পাইছে এই বাজেটখনত এক্সপাৰ্ট। ফাৰ্ষ্ট ইজ কেপিটেল এক্সপেণ্ডিচাৰ পুছ। মই সদায় কৈছিলোঁ যে আমাৰ বাজেটখন ডেফিচিট বাজেট হওক, দেৰ ইজ ন' প্ৰব্লেম, ডেফিচিট বাজেট হ'লে একো প্ৰব্লেম নাই। মেইন কথাটোৱে হৈছে বাজেটখনত যে ডেফিচিট হ'লেও এই ডেফিচিটটো জেনেৰেলি ৰেভিনিউ এক্সপেণ্ডিচাৰৰ পৰা আহিব নালাগে। ৰেভিনিউ এক্সপেণ্ডিচাৰ ইজ ডে টু ডে এক্সপেণ্ডিচাৰ, ঠিক আছে, চেলেৰিত দি দিলে, আপোনালোকে চলন ফুৰণত দি দিলে, ইলেক্ট্ৰিচিটি বিলত দি দিলে, তো সেইটোৰ পৰা একো ৰিটাৰ্ণ নাহে। আপোনালোকৰ এক্সপেণ্ডিচাৰটো, ডেফিচিটটো কেপিটেল এক্সপেণ্ডিচাৰৰ পৰা যদি আহিছে, যাক আমি কেপেক্স বুলিও কওঁ, তেতিয়া ইটছ আ ৱেলকাম বাজেট, কাৰণ কি কেপেক্সৰ পৰা আমি ফিউচাৰত ৰিটাৰ্ণ পাওঁ। কেপেক্স মানে হৈছে ৰোডছ বনাইছে, ব্ৰিজেছ বনাইছে, ইণ্ডাষ্ট্ৰিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ বনাইছে, মেচিনছ নতুন কৰিছে, তাৰে পৰা আপোনালোকে ৰিটাৰ্ণ এটা পাব। আজি পইচাটো বাৰু গৈছে, আপোনালোকৰ খৰচ হৈছে, কিন্তু আপোনালোকৰ সেইটো উভতিও আহিব। কেপিটেল, ইট ইজ আ কেপিটেল এক্সপেণ্ডিচাৰ। এক্সপেণ্ডিচাৰটো কি ধৰণৰ, কেপিটেল এটা জেনেৰেট কৰিছে, ফিউচাৰ কেপিটেল, গতিকে উভতি পাম, অসমে তাৰ পৰা লাভান্বিত হ'ব। গতিকে কৈছে যে এই বাজেটখন গ্ৰহণযোগ্য এইকাৰণে, কাৰণ কি ইয়াতে বহুখিনি আমি কেপিটেল এক্সপেণ্ডিচাৰ দেখা পাইছোঁ। ছেকেণ্ড, MSME এণ্ড ষ্টাৰ্টআপ ফ'কাছ, গতিকে কৈছে যে অকল এই যে চৰকাৰী চাকৰি 2 লাখ চৰকাৰী চাকৰিৰ প্ৰতিশ্ৰুতি দিছে, সেইটো ঠিক আছে, চৰকাৰী চাকৰিৰ ওপৰত সকলোৰে আস্থা আছে, কিন্তু তাৰে উপৰিও যাতে আমাৰতো অকল 2 লাখ মানুহ নহয়, অসমত 3.5 কোটি মানুহ আছে, তাৰে পৰা নৱপ্ৰজন্ম কিমানখিনি আছে, মেক্সিমাম আছে, য়ং এজ পপুলেশ্যন, এভাৰেজ মিডিয়ান এজ আমাৰ 27-28 ইণ্ডিয়াত। গতিকে তেতিয়া ইমানখিনি নৱপ্ৰজন্মকতো আমি চৰকাৰী চাকৰি সকলোকে দিব নোৱাৰোঁ। তেওঁলোকে যাতে নিজৰ ভৰিৰ ওপৰত আত্মনিৰ্ভৰ হৈ থিয় হয়, তেওঁলোকে যাতে নিজে 2 টকা ঘটিব পাৰে, তাৰ লগত দুজনক আৰু খুৱাবও পাৰে, সেই ক্ষেত্ৰত MSME আৰু ষ্টাৰ্টআপ কৰিবলৈ চৰকাৰে দিছে, ক্ৰেডিট ফেচিলিটেশ্যন দিছে, ক্লাষ্টাৰ ডেভেলপমেণ্ট কৰিব দিছে, গ্ৰেটাৰ ছাপ্লাই ফৰ এণ্টাৰপ্ৰিনিয়ৰ্ছ এণ্ড এমপ্লয়মেণ্ট জেনেৰেশ্যন, গতিকে প্ৰাইভেট এণ্টাৰপ্ৰিনিয়ৰশ্বিপৰ এটা নতুন পৰিৱেশ গঢ়ি তুলিবলৈ চেষ্টা কৰিছে। দিছ পইণ্টছ আৰ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়ৰ মেইনছ। আপোনালোকে মেইনছত এইবোৰ পইণ্ট যদি নিলিখে বাজেটৰ ওপৰত বা বিভিন্ন এনচাৰত, প্লিজ ইউ আৰ মিছিং আউট। থাৰ্ড ইজ গ্ৰীণ এণ্ড ডিজিটেল ট্ৰানজিশ্যন, গতিকে বাজেটখনে অকল কেপেক্স, MSME চাকৰিৰ ক্ষেত্ৰত, কেপিটেল ডেভেলপমেণ্টৰ ক্ষেত্ৰত, আৰু থাৰ্ড এটা গ্ৰীণ ফিউচাৰৰ ক্ষেত্ৰত, চ'লাৰাইজেশ্যন অফ টি গাৰ্ডেনছ। টি গাৰ্ডেনত মাজে মাজে যিবিলাক মাটি থাকে, চাওক ডাঙৰ ডাঙৰ চ'লাৰ পেনেল বহাবলৈ জেগা বহুত লাগে, আৰু তাত অলপ হিটিং হয়, গতিকে এনেকুৱা জেগা য'ত কোনো মানুহৰ ইয়াতে একো ধৰণৰ ক্ষতি নহয়, ডেট ইজ আ টি গাৰ্ডেন। বিঘা শ বিঘা মাটি টি গাৰ্ডেনত পৰি আছে আমাৰ উজনি অসমত, তো সেই উজনি অসমৰ টি গাৰ্ডেনবোৰৰ মাজত চ'লাৰাইজেশ্যন কৰিছে। এক্সপানশ্যন অফ DBT, ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ দিছে বহু ক্ষেত্ৰত, যেনেকৈ অৰুণোদয় স্কিম, তাতে কোনো ড্ৰবেক নহয়। আগতে কি আছিল, PDS, পাব্লিক ডিষ্ট্ৰিবিউশ্যন ছিষ্টেম যিটো আছিলে, তাতে কিমান ক'লা টকাত আপোনালোকে জানে যে 1 টকাৰ চাউলটো 10 টকাত হয়, 10 টকাটো 100 টকাত বিক্ৰী হয়, গতিকে তেনেকুৱাকৈ মাৰ্কেট এখন চলিছিল। গতিকে এতিয়া ডাইৰেক্ট বেনিফিট দিয়া হৈছে, আৰু ইণ্ডিকেটছ লং টাৰ্ম প্লেনিং ফৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট। এই 3টা পইণ্ট খুব ইম্পৰ্টেণ্ট। ইমপ্লিমেণ্টেশ্যন ৰিফৰ্মছত আমি যদি দেখাওঁ, আউটকাম বেছড মনিটৰিং এটাও ইণ্ট্ৰডিউচ কৰিছে বাজেটখনে। কোৱাৰ্টাৰলি ডিপাৰ্টমেণ্টেল মাইলষ্ট'ন চোৱা হ'ব, যেনেকৈ প্ৰাইভেট ছেক্টৰত আপোনালোকৰ কোৱাৰ্টাৰলি টাৰ্গেট থাকে, মাইলষ্ট'ন থাকে, তেনেকুৱাকৈ এতিয়া চৰকাৰতো এই ক্ষেত্ৰত এটা নতুন KPI বেছড লিংকেজ কৰিছে। KPI মানে হৈছে কি পাৰফৰ্মেঞ্চ ইণ্ডিকেটৰ, যিসকল প্ৰাইভেট এমপ্লয়িজ তেওঁলোকে KPIটো জানিব কি হয়। তো প্ৰাইভেটত সদায় KPI অৰিয়েণ্টেড
আপোনালোকৰ পাৰফৰ্মেন্স এপ্ৰেজেলছ থাকে KPI টাৰ্গেট ফুলফিল হৈছে নাই গতিকে টাৰ্গেট বেসড KPI বেসড একাউন্টেবিলিটি এটা আউটকাম মনিটৰিং কৰিম বুলি কৈছে তাৰ লগত এমপ্লয়মেন্ট ষ্ট্ৰেটেজিটো ইয়াতে দেখা পাইছো যে ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেন্টত 100 কোটি টকা ইনভেষ্ট হ'ব and that is estimated to create around for every 100 crore investment 12,000 man months of employment কাৰণ কি সেই ইনফ্ৰাষ্ট্ৰাকচাৰটো বনাওঁতেও আমাৰ স্কিল আপোনালোকে সব ACS IS ৰ চাকৰি দিলে যে চাকৰি হয় হেতু নহয় আপোনালোকে কিমান সংখ্যক মানুহে অসমৰ মেট্ৰিক পাছে নকৰে 12 পাছ নকৰে তেওঁলোকৰ কাৰণে কি চাকৰি আছে ডেইলি হাজিৰা যিটো চাকৰি গতিকে তেওঁলোকৰ নিচিনা মানুহৰ কাৰণে এটা নতুন জীৱনীৰ পাঠ খোল খাইছে মুকলি পাইছে ফোকাস অন ITIs apprenticeships মুদ্ৰা লোনৰ পৰা MSME হেল্প হ'ব হয় নহয় and entrepreneurship এই গোটেইখিনি কথা আৰু ফিস্কেল প্ৰুডেন্সৰ যদি কথা কওঁ ঠিক আছে ফিস্কেল প্ৰুডেন্সত অসম has one of the lowest ঠিক আছে debt to GSDP মানে আমি কিমান ভাল ধৰণে নিজৰ ফাইনান্সটো আমি মেইনটেইন কৰি আছো debt to GSDP মানে আমি ধাৰ কিমান লৈ আছো তাৰে তুলনাত আমি যদি গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্টটো চাওঁ it is still within the FRBM fiscal responsibility budget management limits and borrowings are acceptable in the infrastructure logistics and productive assets যাতে capital investment expenditure হয় sector wise suggestion যদি এটা suggestionও দিছে expert জনে এই আৰ্টিকেলটোত ease of doing business কৰিবলৈ কৈছে ready to move industrial estates আমি ৰেডি কৰি থব লাগে ঠিক আছে যেনেকৈ আমাৰ কিছুমান ইন্ডাষ্ট্ৰিয়েল ষ্টেটছ আছে বামুনী মৈদান এখন আছে ঠিক আছে সো তেনেকুৱাকৈ আমি ইন্ডাষ্ট্ৰিয়েল এৰিয়াজ ডেভেলপ কৰি কৰিডৰ্স ডেভেলপ কৰি মাটি ৰেডি কৰি থব লাগিব যাতে ফৰেন ইনভেষ্টমেন্ট আহক বাহিৰৰ কোম্পানী মাল্টিনেশনাল ইণ্ডিয়ান কোম্পানীজ আহক তেওঁলোকে যাতে তাতে মাটি বিচাৰি ফুৰিব নালাগে মাটিয়ে নহয় তাতে পাৱাৰ চাওক এটা মুকলি মাটি এটা একটুকুৰ ললেইটো নহয় তাতে পাৱাৰ লাগিব পানী লাগিব ট্ৰান্সপৰ্টেশন ৰোড ৰাস্তা লগত মাৰ্কেট এক্সেস লাগিব গতিকে এই 5-6টা বস্তু যি মিনিমাম ৰিকুৱাৰমেন্ট হয় তেনেকুৱাকৈ এটা কৰিডৰ যদি আমি নিৰ্মাণ কৰি খালি মাটি থৈ দিও বৰ্ডাৰ দি ধুনিয়াকে সুৰক্ষিত কৰি থৈ দিও তেতিয়া বাহিৰৰ মানুহ আহি ইয়াতে অসমত ইনভেষ্ট কৰিবলৈ hesitate নকৰে গতিকে that is very important affordable MSME land faster government payments and stronger public private partnership framework টি ইন্ডাষ্ট্ৰিত যদি চাও আমি ক্লাইমেট চেঞ্জ আছে প্ৰাইস ভলিটিলিটি আছে ঠিক আছে গতিকে তাতে লং টাৰ্ম সেক্টৰেল কিছুমান ষ্ট্ৰেটেজি দিয়া হৈছে আৰু মোস্টলি পাৱাৰ সেক্টৰত আমাৰ লাৰ্জ প্লেন ইনভেষ্টমেন্ট ইন দা পাৱাৰ জেনাৰেশন আৰু মোস্টলি ইয়াতে আমাৰ গ্ৰীন পাৱাৰ জেনাৰেশনৰ কথা পতা হৈছে ঠিক আছে হেলথ কেয়াৰ সেক্টৰত গ্ৰেটাৰ এমফাসিস has been given to affordable health care quality health care and patient centric তাৰে এটা খুবেই ইম্পৰ্টেন্ট পদক্ষেপ হৈছে যে one hospital in one district every district will have their own medical college and hospital যাতে আমি ডক্টৰৰ যি সংখ্যা সেই সংখ্যা বৃদ্ধি কৰিব পাৰো আৰু WHO ৰ যি ৰিকমেন্ডেশনস ঠিক আছে সেই ৰিকমেন্ডেশন 1000:1 ৰেশিওটো আমি ভালকৈ ফুলফিল কৰিব পাৰো বৰ্ডাৰ ট্ৰেডৰ ক্ষেত্ৰত কৈছে স্পেশাল ইকোনমিক জোনস অসমৰ বৰ্ডাৰ এৰিয়াবোৰত যেনেকৈ আমি মেইনটেইন কৰিব পাৰিব লাগে আৰু কনভাৰ্ট বৰ্ডাৰ এৰিয়াজ ইনটু ট্ৰেড গেটৱেজ আন্ডাৰ BBIN যেনেকে বাংলাদেশ ভুটান ইণ্ডিয়া নেপাল এই যিটো আমাৰ এটা অৰ্গানাইজেশ্যন আছে এই চাৰিখন দেশে কি কৰিছে কিছুমান ক্ষেত্ৰত এনেকুৱা বৰ্ডাৰ হাট বুলি এটা কনসেপ্ট আছে সো এভৰি উইক এটা পাৰ্টিকুলাৰ ডে এটা পাৰ্টিকুলাৰ টাইমত দে ওপেন দা বৰ্ডাৰ মেক ইট পোৰাছ যাতে ইয়াৰে মানুহ ইয়াতে গৈ নিজৰ সামগ্ৰীবোৰ বিক্ৰী কৰিব পাৰে আৰু ইয়াৰে মানুহবোৰ ইয়াতে আহি নিজৰ সামগ্ৰী বিক্ৰী কৰিব পাৰে গতিকে দিস ইজ আ ভেৰি ভেৰি গুড সিস্টেম যাৰ পৰা এই বৰ্ডাৰৰ আশে-পাশে থকা দুখীয়া মানুহখিনিয়ে নিজৰ প্ৰডাক্টছবোৰ বিক্ৰী কৰি ইটো হিটোৰ লগত এটা মানে নট জাস্ট ট্ৰেড ৰিলেশন বাট কালচাৰেল ৰিলেশন এটাও মেইনটেইন কৰি এই দুখন দেশৰ মাজত আত্মীয়তা ভাৱটো আৰু বৃদ্ধি কৰা সম্ভৱ কৰি তোলে এটা মেইনছৰ প্ৰেক্টিছ কুৱেশ্যন এটা প্ৰিলিমছৰ কুৱেশ্যন আহাৰ সম্ভাৱনা কম আছে চেষ্টা কৰিব উত্তৰটো কমেন্ট সেকশনত SPM ফাউণ্ডেশ্যন ষ্টুডেণ্টসকলেতো লিখি মেলি সাবমিট কৰিব পাৰিব ইভালুৱেশ্যন পাব নেক্সট এই বিলখনৰ কথা পাতাটো খুবেই উচিত আসাম MSME বিল could be a game changer এটা বিলখন কি হৈছে the Assam cabinet approved the MSME bill 2026 along with amendments to the Assam ease of doing business যেটো বাজেটত বাৰেপতি কৈ থকা হৈছে ঠিক আছে এই নতুন MSME বিলখন ইয়াতে গ্ৰহণ কৰা হৈছে ইমপ্ৰুভ দা ইজ অফ ডুইং বিজনেস তাতে বিজনেস কৰিবলে MSME মানে তো জানে আপোনালোকে মাইক্ৰো স্মল এণ্ড মিডিয়াম এন্টাৰপ্ৰাইজেস যিবিলাক লাৰ্জ ইন্ডাষ্ট্ৰিজ তাৰে কথা ইয়াত নাই পতা সৰু সুৰা যিবিলাক মাইক্ৰো লেভেলৰ ইন্ডাষ্ট্ৰিজ সেই ইন্ডাষ্ট্ৰিজ বিলাকক কেনেকৈ আৰু সহায় সাহায্য প্ৰদান কৰিব পাৰি মেইন ফিচাৰ্স কি আছে এটা
থাকি গ'ল ক্ষমা কৰিব সেইখিনি কথা পতা হৈছে 3 year approval exemption প্ৰথমতে কৈছে যে নন পলিউটিং MSME যদি মানে ইন্ডাষ্ট্ৰি বেসড কোনো পলিউশন এফ্লুয়েন্ট ৰিলিজ নকৰা কিবা ইন্ডাষ্ট্ৰি আছে ঠিক আছে ফৰ এক্সাম্পল homestay has been given the approval of being an MSME by the central budget recent central budget তো কৈছে যে এতিয়া কোনোবা হোমষ্টে কৰিছে হেতু নন পলিউটিং বিজনেস ঠিক আছে কোনো এফ্লুয়েন্ট এয়ার ওয়াটার পলিউশন নাই কৰা if you have good disposals তো তেতিয়া কৈছে they can establish and operate without obtaining prior government approvals for the first 3 years 3 বছৰ সৰকাৰি এপ্ৰুভেলৰ কাৰণে তোমালোকে দৌৰাদৌৰি কৰিব নালাগে তোমালোকে বিজনেসটো থিতাপি লগাই লোৱাচোন কোনো ধৰণৰ তোমালোকে এপ্ৰুভেল নালাগে ধুনিয়াকৈ তোমালোকে কামটো কৰা ট্ৰাষ্ট বেসড ৰেগুলেশন কৈছে শিফট ফ্ৰম পাৰমিশন বিফৰ প্ৰডাকশন টু ট্ৰাষ্ট ফাৰ্ষ্ট ৰেগুলেট লেটাৰ মানে মানুহজনক আপোনালোকে ইমান সাৰ্টিফিকেশনৰ পিছত দৌৰাই সৰকাৰি অফিসত দৌৰাই যেটো বস্তু আলটিমেটলি এন্টাৰপ্ৰেনিয়ৰজনৰ তাৰ পিছত যেটো এনাৰ্জি থাকে যে মই কিবা এটা কাম কৰিম সেই কামটো একচুয়ালি সৰকাৰি অফিস ঘুৰতে নাইকিয়া হৈ যায় এনাৰ্জি লো হৈ যায় কাৰণ কি সৰকাৰি অফিসে এদিন গলে নহয় বড়া বাবু নাই আজি সাহাব নাই আহা সাহাবৰ লাঞ্চত গৈছে লাঞ্চৰ পিছত আকৌ বলে নহয় এই লাঞ্চৰ পিছত নাহিলে ঘনিয়াকৰ বেমাৰ এইবিলাক কিবা কিবি কৰোতে একোৱে নহয় গতিকে দিস ট্ৰাষ্ট বেসড ৰেগুলেশন কৈছে পাৰমিশন হুৰি থাকিব নালাগে এন্টাৰপ্ৰেনিয়ৰ দেখৰ কাম কৰিব কৈছে নিজৰ কামত কিয় ডাঙৰ হেজন মানুহক এনেকুৱাকে আপোনালোকে কৰিছে দৌৰাইছে তাৰ আসল কামটো কবাত থাকি যায় পাৰমিশন লৈ থাকোতে গুচি যায় পাৰমিশন লৈ থাকোতে মেইন কামটো কৰাই নহয় গতিকে that particular attitude has to change compliance will be ensured through post establishment inspection and monitoring establishment to কৰি লকচোন এটা কিবা এটা ৰেভিনিউ কৰি লক ঠিক আছে তো এই বস্তু 3 ইয়াৰ ইনস্পেকশন হলিডে এটা MSME বিলাকক দিছে খুবে লাভান্বিত হ'ব তেওঁলোক strengthen single window clearance multiple department approval integrated into single digital আগতে কি আছিল বলে হোটেল এখন এস্টাবলিশ কৰিব খুজিছো কিবা ৰেষ্টুৰেন্ট এখন সাউন্ডৰ ক্লিয়ারেন্স লাগিব ফায়ার ডিপার্টমেন্টৰ পৰা ক্লিয়ারেন্স লাগিব ট্ৰান্সপৰ্টৰ ক্লিয়ারেন্স লাগিব পাৰ্কিং ক্লিয়ারেন্স লাগিব লাইট ইলেক্ট্ৰিচিটি ও মাই গড সো মেনি ফুড এফএস যেটো ফুড সেফটি ক্লিয়ারেন্স লাগিব কোনবা বলে বাৰ এখন এস্টাবলিশ বাৰৰ লাইসেন্সিং লাগিব কমাৰ্শিয়াল হেৰি সেল কৰাৰ সো মানে ইমান ধৰণৰ ক্লিয়ারেন্স মিউজিক টু প্লে কৰিবলৈ ক্লিয়ারেন্স লাগে কেটা বজাত বন্ধ কৰিব হেই ক্লিয়ারেন্স লাগে গতিকে অল দ্যাট ক্লিয়ারেন্সেস ultimately leads to nothing so এই বস্তুটো এটা সিঙ্গল উইন্ডো সিঙ্গল ডিজিটাল প্ল্যাটফর্মত মানে হিমিত কৰিছে যাতে ডিপার্টমেন্টে তাৰে ব্যাকএন্ডত বেলেগ ডিপার্টমেন্টৰ পৰা লৈ থাকক চৰকাৰে কিন্তু মানুহজনক আমি ইমান মানে কষ্ট নিদিও হেতু চৰকাৰৰ কাম হ'ব আমি তেওঁলোকক এটা জায়গাত এপ্লাই কৰিব দিম আৰু তেওঁলোকে এটা জায়গাত এপ্লাই কৰি গুটেখিনি ক্লিয়ারেন্স হয়তো পাব নহলে নাপাব Focus on non-polluting industries likely benefit food processing, bamboo products, ঠিক আছে handloom, dairy, beekeeping এনেকুৱা ধৰণৰ যিবিলাক ইন্ডাষ্ট্ৰি আছে ঠিক আছে মাইক্ৰো স্মল এন্টাৰপ্ৰাইজ আছে তেওঁলোকক প্ৰমোট কৰাৰ কথা কৈছে ইয়াৰ পৰা খুব ইকোনমি ডেভেলপ হ'ব এমপ্লয়মেন্ট জেনাৰেশন হ'ব ৰুৰেল ডেভেলপমেন্ট হ'ব ওমেন এন্টাৰপ্ৰেনিয়ৰশিপ আৰু গভৰ্নেন্স ইনস্পেক্টৰ ৰাজটো কমিব এইখিনি অলপ পইণ্টছ খিনি পঢ়ি ল'ব ইয়াতে বুজাব লগা বৰ বেছি একো নাই বাস মেইনছত এই ধৰণে লিখিলে মহদায় কমেন্টছত এনেকে হেডিং তাৰপিছত সাব পইণ্টছ বহুতে প্যাৰাগ্ৰাফ লিখি দিয়ে দ্যাট ইজ নট ইজি টু ৰিড এনেকুৱাকৈ সৰু পইণ্টছ সমু পইণ্টছ আপোনালোকে লিখিলে বেছি নম্বৰ অৰ্জন কৰাত হয় ইয়াতে কিন্তু কেটামান প্ৰবলেম আছে যেনেকৈ প্ৰপাৰ আইডেন্টিফিকেশ্যন অফ নন পলিউটিং ইণ্ডাষ্ট্ৰিজ কি হয় ডেফিনেশ্যন অফ নন পলিউটিং ইণ্ডাষ্ট্ৰি কি হয় কাৰণ কি মই ক'লো ফুড প্ৰচেছিং ইজ এ নন পলিউটিং ইণ্ডাষ্ট্ৰি কিন্তু ফুড প্ৰচেছিঙৰো তো ৰেচিডিউ ওলায় সেই ৰেচিডিউবিলাক যদি ব্ৰহ্মপুত্ৰত যাই পেলাই দিয়ে ইটছ এ পলিউটিং ইণ্ডাষ্ট্ৰি ঠিক আছে চ' পলিউটিং নন পলিউটিং যে কোনোবা ইণ্ডাষ্ট্ৰি ডাইৰেক্টলি বতাহত কিবা মানে পলিউটিং গ্যাস এৰি আছে হেতুকে কম নে ইনডাইৰেক্ট পলিউশনটো সকলোৱে কৰিব পাৰে that definition needs to be clarified preventing misuse of approval exemptions এতিয়া exemption দিছে 3 year holiday দিছে বহুতে হেতুৰ আকৌ ভুল লাভ লবলে বিচাৰিলে হেতু বেয়া হ'ব effective post establishment monitoring establishment হৈ গল monitoring নহল business to বেছি উঠিও গল কিন্তু সৰকাৰে তাৰ পিছত তাৰ ওপৰত হিমানখিনি গুৰুত্ব নিদিলে that will also be creating a problem and awareness among বহুতে গমু নাপায় আপোনালোকেও যদি কোনোবা এন্টাৰপ্ৰেনিয়ৰক জানে বা অসম বিশেষ চাই আছে তেওঁ কি জানি চাই থকা নাই কাৰণ তেওঁটো প্ৰস্তুতি কৰি থকা নাই আপোনালোকে এই ভিডিওটো তেওঁলোককো আগুৱাব পাৰে কমপ্লিমেন্টাৰী ৰিফৰ্মছ নিডেড এইখিনি বস্তু ইজি এক্সেছ টু ফাইনান্স স্কিল ডেভেলপমেন্ট আৰু সহায় কৰিব লাগে সক এন্টাৰপ্ৰেনিয়ৰ আপোনালোকৰ সকলোৰে মনত
এণ্টাৰপ্ৰিনৰ এজন হোৱাৰ কিজানি এটা সৰু আশা সৰু বয়সত বা সৰু কালিত বা এতিয়াও থাকিব পাৰে, কিন্তু আপোনালোকে সেই টেকনিকেল ন' হাউচটো নাজানে। তো কোনোবাই যদি গাইডেঞ্চটো দিব পাৰে, দ্যাট ইট চেল্ফ, যেনেকৈ চিভিল ছাৰ্ভিচ কৰিবলৈ আপোনালোকৰ ইচ্ছা আছে, আমাৰ পৰা গাইডেঞ্চটো লৈছে, আপোনালোকে পাৰিছে, ক্ৰেক কৰিছে, কিন্তু এণ্টাৰপ্ৰিনৰশ্বিপৰ কাৰণে সেইটো ক'ত আছে? চ' দ্যাট পাৰ্টিকুলাৰ ইক'চিষ্টেম ইজ চামৱাট লেকিং। এটা প্ৰিলিমছৰ প্ৰেক্টিছ কুৱেশ্যন আনিছোঁ, চেষ্টা কৰিব উত্তৰটো কমেণ্ট ছেকশ্যন দিবলৈ। এটা ৰেয়াৰ বাদুলি, মালায়ান বেম্বু বেট বুলি কিয় কয় সেইটো কথাও ক'ম। ৰেকৰ্ডেড ফৰ দ্য ফাৰ্ষ্ট টাইম ইন আছাম, প্ৰথমবাৰৰ বাবে এই বাদুলিটো দেখিছেনে? এইটো এটা বেম্বু গছ, আপোনালোকে নাজানো ফটোটো, এই বাদুলি এটা সোমাই আছে ভিতৰত, ঠিক আছে। ৰিচাৰ্চাৰ্ছ ফ্ৰম ভট্টদেৱ ইউনিভাৰ্চিটি বজালি হেজ ৰেকৰ্ডেড ফাৰ্ষ্ট চাইণ্টিফিকেলি কনফাৰ্ম প্ৰেজেন্স অফ মালায়ান বেম্বু বেট, ঠিক আছে। খুবেই ডাঙৰ এটা ডিস্কভাৰী। দ্য ডিস্কভাৰী ৱাজ মেড ইন চিলুক এৰিয়া অফ গোৱালপাৰা ডিষ্ট্ৰিক্ট, ইনক্ৰিজিং দ্য আছামছ নন বেট ডাইভাৰ্চিটি টু 40 স্পিচিছ, ঠিক আছে। এনেকুৱাকৈ এই বাঁহৰ মাজত সোমাই থাকে ই মানে, ঠিক আছে। স্পিচিছটোক মালায়ান বেম্বু বেট বুলি কয়, ঠিক আছে। চুঙা বাদুলি, অসমীয়াত ইয়াক আমি চুঙা বাদুলি বুলি কওঁ। গোৱালপাৰা ভট্টদেৱ ইউনিভাৰ্চিটিৰ কাষত আমি ইয়াক দেখা পাইছোঁ, ঠিক আছে। এতিয়া ইয়াৰে ডিটেইলছ কি কি, চাইণ্টিফিক নেম, কমন নেম, এছামিজ নেম, এইখিনি জানি ল'ব, ঠিক আছে। এণ্ড মোৰ ইম্পৰ্টেণ্টলি হেবিটেট টু বেম্বু ফৰেষ্ট ইনচাইড হলো বেম্বু ইণ্টাৰনোডছ। দ্য মালায়ান বেম্বু ইজ ক্লাছিফাইড এজ দ্য লিষ্ট কনচাৰ্ণ, মানে ইয়াৰ জনসংখ্যাৰ কোনো কমি নাই, কিন্তু আমি অসমত তাক দেখা পোৱা নাছিলোঁ। সেইটো কাৰণে ইয়াৰ এটা ইউনিক এডাপশ্যন ক্ৰাইটেৰিয়া আপোনালোকে জানিব লাগিব, ইজ হাইলি স্পেচিয়েলাইজড ফৰ লাইফ ইনচাইড বেম্বু। বেম্বুৰ ভিতৰতে ই জীয়াই থাকিবলৈ, খুব এটা সৰু বডি চাইজ আৰু খুব ফ্লেক্সিবল, মানে ফ্লেটেণ্ড স্কাল, ইয়াৰ স্কাল যিটো হয় বেম্বুৰ সেই সৰু ফুটাটো বা ফাকৰ মাজত সোমাই ই যাব পাৰে, থাকিব পাৰে। এডহেচিভ পেডছ অন থামছ এণ্ড ফিট, ঠিক আছে, ভৰি আৰু তলত মানে খুব আঠাখিনিয়া মানে পেডছ আছে। মুভমেণ্ট অন স্মুথ বেম্বুটোতো বহুত ভিতৰৰ ফালে মানে স্মুথ ছাৰ্ফেচ হয়, সেই স্মুথ ছাৰ্ফেচতো ই মুভ কৰিব পাৰে। ৰুটছ ইনচাইড নেচাৰেলি হ'লো বেম্বু, ঠিক আছে। The adaptations protect it from predators and adverse weather while allowing it to exploit a unique ecological niche. ক'ত পায়, ঠিক আছে, মালয়েছিয়া, থাইলেণ্ড, ম্যানমাৰ, সাদাৰ্ণ চাইনা, ভিয়েটনাম, লাওছ, মেঘালয়, এণ্ড নিউ ৰেকৰ্ড ফাৰ্ষ্ট অথেণ্টিকেটেড চাইণ্টিফিক ৰেকৰ্ড ফ্ৰম আছাম। ইয়াতে ইম্পৰ্টেঞ্চ কি আছে, ই পলিনেশ্যন অফ মেনি ফ্লাৱাৰিং প্লাণ্টছ কৰে, ঠিক আছে। এতিয়া বেটছবিলাকে জেনেৰেলি পলিনেশ্যনত সহায় কৰে, ফলবিলাকত যেতিয়া তাৰ গুটিবোৰ লাগি যায় তাৰ পৰা তাৰ জাৰ্মিনেশ্যন হয়, ঠিক আছে। চিড ডিছপাৰ্চেলত সহায় কৰে, নেচাৰেল পেষ্ট কণ্ট্ৰলত সহায় কৰে, ঠিক আছে। বায়' ইণ্ডিকেটৰ্ছ অফ ইক'চিষ্টেম, গতিকে এই বাদুলিবিলাকৰো এটা নিজস্ব ৰোল আছে গোটেই ইক'চিষ্টেমটোত। প্ৰিলিমছৰ প্ৰেক্টিছ কুৱেশ্যন এটা, চেষ্টা কৰিব উত্তৰটো কমেণ্ট ছেকশ্যন দিবলৈ। জুইফুল উইন্স নেশ্যনেল ফিল্ম এৱাৰ্ড, ঠিক আছে। গতিকে দ্য এছামিজ ফিচাৰ ফিল্ম জুইফুল ডাইৰেক্টেড বাই যাদুমণি দত্ত has won the Rajat Kamal Silver Lotus Award for Best Assamese Feature Film at the 72nd National Film Awards, ঠিক আছে। গতিকে এই যিটো বঁটা, এই বঁটাটোৰ বিষয়ে আপোনালোকে জানিব লাগিব। 72nd ফিল্ম এৱাৰ্ডছৰ আমাৰ অসমীয়া জুইফুলখনে এই বঁটাটো, ৰজত কমল বঁটা যাক আমি কওঁ, ঠিক আছে, লাভ কৰিলে। এটা সৰু বাতৰি, এইখিনি বস্তু বৰ বেছি নাহে, friendship between Lokhimi and Rengma. I don't think this will come, just for your interest, but this name, ঠিক আছে, ডিৰেক্টেড বাই যাদুমণি দত্ত, জুইফুল, আৰু কি বঁটা পালে, ৰজত কমল বঁটা লাভ কৰিলে। ইয়াৰে ওপৰত আদাৰ উইনাৰ্ছ অফ দ্য 72nd নেশ্যনেল ফিল্ম এৱাৰ্ডছ, বেষ্ট ফিচাৰ ফিল্ম আৰ্টিকল 370, বেষ্ট আছামিজ ফিল্ম জুইফুল, নন ফিচাৰ ফিল্ম ভাংগৰ, বেষ্ট ডকুমেণ্টাৰী ৰাম নামী, আৰু বেষ্ট চিনেমেট'গ্ৰাফী এডমন ৰেনছম, ঠিক আছে, লাইফ ইন আ লুম। গতিকে এই বস্তুখিনি আপোনালোকে 72nd নেশ্যনেল ফিল্ম এৱাৰ্ডছৰ মনত যাতে ৰাখে। প্ৰিলিমছৰ প্ৰেক্টিছ কুৱেশ্যন এটা চেষ্টা কৰিব, উত্তৰটো কমেণ্ট ছেকশ্যন দিব লাগে। গতিকে আজি ক্লাছটোত ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে লাভান্বিত হৈছে। যদি উপকৃত হৈছে জনাব আৰু চাই থাকিব অসম বিশেষ। ধন্যবাদ, আকৌ লগ পাম।